হেডলাইন্স আগবাইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম। শিবসাগর রাষ্ট্রীয় পর্যায়ের খেলোয়াড় আক্রমণের ঘটনাক লো পুনের প্রতিবাদ কেবাটাও জাতীয় দল সংগঠন আহ্বানত উলাই আহিল শ স্থানীয় লোক বহিরাগতক মাটি বিক্রির নিষেধকে ধরে দাবি করে কেবাটাও দাবিরে করেছে প্রতিবাদ। দুর্গা পূজার পূর্বে মহানগরীর সকল পথ মেরামতি করা হব। গুয়াহাটি বিধ্বস্ত পথক লো এই মন্তব্য করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। কলে বরষুণ দিয়ার বেয়া হয়েছে প্রায় ভাগ পথ। আজি অথবা কাইলৈ ঘোষণা করা হব রাজ্যসভার দুখন আসন প্রার্থীর নাম। বিটিআর নির্বাচন পূর্বর দরে বিজেপি অকলে খেলার ঘোষণা মুখ্যমন্ত্রী। রাজ্যত ভয়াবহত বৃদ্ধি পাইছে ড্রাগস আসক্ত লোকের সংখ্যা। বিদ্যালয় পর্যায়ের ছাত্র ছাত্রী ড্রাগস আসক্ত হয়েছে। নাগালেন্ড সীমান্তবর্তী অঞ্চল বৃদ্ধি পাইছে ড্রাগস আসক্ত সংখ্যা। মরিয়নি প্রশাসনে নাগালেন্ডের হওয়া ড্রাগস সরবরাহ রোধ করা হয়েছে ব্যর্থ। ভয়াবহত বৃদ্ধি পাইছে এইচ আই ভি পজিটিভর সংখ্যা। সিরিঞ্জর দ্বারা ড্রাগস লওয়ার সংখ্যা 670 জন এইচ আই ভি পজিটিভ রোগী চিনাক্ত করা হয়েছে। 1317 গৰাকীৰ ভিতৰত এইচ আই ভি পজিটিভৰ সংখ্যা হৈছে 669 জন। কলকাতাৰ আৰজিকৰ হস্পিটেলৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে অব্যাহত চিকিৎসকৰ প্ৰতিবাদ। পশ্চিমবংগৰ স্বাস্থ্য মন্ত্ৰালয়ৰ সন্মুখত প্ৰতিবাদকাৰী চিকিৎসকে বিনামূলীয়াকৈ চলালে বহি বিভাগৰ চিকিৎসা সেৱা। কলকাতাত নিশাও অলেখ মহিলাৰ প্ৰতিবাদ। ডিব্ৰুগড় চহৰৰ মিলন নগৰত মহিলাক শ্লীলতা হানিৰ চেষ্টা। অন্ধকাৰৰ সুযোগ লৈ দুৰ্বৃত্তই দেওবাৰে ফুট গধূলিতে সংঘটিত কৰিছে জঘন্য ঘটনা। মহিলাগৰাকীয়ে নিজ কৰ্মস্থানৰ পৰা ঘৰলৈ ঘূৰি অহাৰ সময়তে বাইকত অহা দুই দুৰ্বৃত্তই আগচি ধৰি শ্লীলতা হানি কৰিছে চেষ্টা। অসমত হ্ৰাস পাব বিলাতী সুৰাৰ দাম। 5% দাম হ্ৰাস পাইছে বিয়েৰৰ। 1 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ ৰাজ্যৰ আবকাৰী বিভাগে জাৰি কৰিছে সুৰাৰ নতুন নিৰিখ। সুৰাৰ দাম হ্ৰাস কৰাক লৈ সমালোচনামুখৰ সাধাৰণ লোক। আজাৰ আৰক্ষীয়ে উদ্ধাৰ কৰে লাভ জিহাদৰ বলি হোৱা বুলি অভিযোগ উঠা যুৱতীগৰাকী। পৰিয়ালৰ লোকে অপহৰণ কৰাৰ অভিযোগ দিছিল আজাৰ আৰক্ষীক। লাভ জিহাদৰ নায়ক হাত খোৱা পাৰাৰ পৰ মালিক গ্ৰেপ্তাৰৰ দাবীত নিশা প্ৰতিবাদ সাব্যস্ত কৰিছিল স্থানীয় লোকে। আজি পবিত্ৰ ৰাখী বন্ধন। দিছপুৰৰ মন্ত্ৰী কলনী পাৰ্কত মুখ্যমন্ত্ৰীৰ ৰাখী বন্ধন অনুষ্ঠান। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মহিলা যুৱতীয়ে ৰাখী পিন্ধালে মুখ্যমন্ত্ৰীক। ভাতৃ ভগ্নীৰ পবিত্ৰ সম্পৰ্কৰ চিন ৰক্ষাৰে পালিত হৈ আহিছে ৰাখী বন্ধন উৎসৱ। লাইন্স আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম। নমস্কার, গাঁও চহর জেলা খবর হইতে স্টুডিওত মই প্রিয়াকা। আমাক ন্যায় লাগে। কলকাতাৰ আৰজিকৰ হস্পিটেলত কনিষ্ঠ চিকিৎসকৰ ধৰ্ষণ হত্যাৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে। চিকিৎসালয়খনৰ লগতে অন্যান্য চিকিৎসালয় চিকিৎসকে ৰাখী বন্ধনৰ দিনা কলা বেজ পিন্ধি প্ৰতিবাদ সাব্যস্ত কৰিছে। পশ্চিমবংগৰ স্বাস্থ্য মন্ত্ৰণালয়ৰ সন্মুখত প্ৰতিবাদস্থলীয়ে এতিয়া চিকিৎসকসকলে বিনামূলীয়াকৈ চলাইছে বহি বিভাগৰ চিকিৎসা সেৱা। কলকাতাৰ অধিবক্তাই সাব্যস্ত কৰিছে প্ৰতিবাদ। কলকাতাৰ আৰজিকৰ হস্পিটেলৰ কনিষ্ঠ চিকিৎসকৰ ধৰ্ষণ হত্যাৰ বিৰুদ্ধে ৰাজপথত নামিছে এতিয়া অধিবক্তাসকল। কলা কোট পিন্ধি কলকাতাৰ ৰাজপথত অধিবক্তাসকলেও প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে। কলকাতা কাণ্ডক লৈ এতিয়াও প্ৰতিবাদ অব্যাহত আছে। আজিও উত্তাল হৈ আছে ৰাজপথ। এয়া পশ্চিমবংগৰ অধিবক্তাসকলে এবাৰ হাতে হাতে প্লে কাৰ্ড লৈ এনেদৰে শ্লোগান দি ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে। ন্যায় হ'ব লাগে, দোষী কুস্তিত শাস্তি দিব লাগে, এনেদৰে শ্লোগান দি এতিয়া প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে অধিবক্তাসকল। ৰাখী বন্ধনৰ দিনা এনেদৰে কলা কোট পৰিধান কৰি ওলাই আহিছে অধিবক্তাসকল। जल्द से जल्द अपराधी को सजा मिलना चाहिए। और अभी तक जो स्टेट में जो चल रहा है वो भी ठीक नहीं है। सरकार के खिलाफ हम सब इकट्ठा है, लेकिन सरकार को कुछ ठोस मजबूत कुछ करना चाहिए औरतों के लिए। डिमांड ये है कि दोषी जो लोग हैं उनको जल्दी से जल्दी अरेस्ट करें और उनको पनिशमेंट हो, कड़े से कड़े पनिशमेंट हो। हम लोग का डिमांड यही है कि जो दोषी है उसको जल्द से जल्द पकड़ा जाए और उसको सजा दी जाए। ये एक ऐसा माने इस तरीके का काम हम लोग को धिक्कार है कि ऐसा काम घटा है।
और ये प्रशासन को हम लोग को रिक्वेस्ट है कि जितना जल्दी हो सके दोषी को पकड़ा जाए। শিবসাগর বহিরাগত দাদাগিরি লৈ উলাই আহিল খিলঞ্জিয়া। খিলঞ্জিয়া উপরত বহিরাগত দাদাগিরি আক্রমণের ঘটনার পিছতে রাজপথলৈ উলাই আহিল সকলো বহিরাগত রাষ্ট্রীয় পর্যায়ের মহিলা খেলোয়াক আক্রমণ করার বিরোধিতার শিবসাগর 30টাক জাতীয় সংগঠনের উত্তাল প্রতিবাদ, আনকি শিবসাগর আজি দোকান পোহর বন্ধ করে প্রতিবাদত নামিল খিলঞ্জিয়া। খিলঞ্জিয়ার উপর আক্রমণ বন্ধ করক, বহিরাগত দপদপনি নচলিব আদি স্লোগান দিয়ে পরিবেশ উত্তাল করে তোলে। স্থানীয় রাইজর সহযোগত বিশাল প্রতিবাদী সমদল বাহির করে শিবদলের সম্মুখের প্রতিবাদী সমদল উলিয়ায় বহিরাগতর বিরুদ্ধে ব্যবস্থা লোবল দাবি জানায় প্রতিবাদকারী। অভিযুক্ত অরুণ লাহতী আর তরুণ লাহতীর জামিনের বিরোধিতা করে ক্ষোভ প্রকাশ করেছে বিভিন্ন জাতীয় দল সংগঠনে। শিবসাগর থলুয়া লোকর ভূমি বহিরাগতক বিক্রি বন্ধ করা, অনা অসমের সকলো সংগঠন শিবসাগর বন্ধ করা, পাঞ্জা খেলোয়াক আক্রমণ করা সকলক কঠোর শাস্তি দিয়া, রাজহুয়াক বহিরাগত আক্রমণকারী ক্ষমা খোঁজারও দাবি তোলে জনতায়। উল্লেখ যে 13 আগস্টত শিবসাগর বাপুপট্টির রাজপথত রাষ্ট্রীয় পর্যায়ের গাঞ্জা খেলোয়াই আর তেওঁর সতীর্থ তিনি বহিরাগত লোকে গুরুলা গুরুলক প্রহার করাক লো তীব্র প্রতিক্রিয়া অব্যাহত আছে। অসমত এনেকুৱা করিলে আমি কি করো, যোৱা 3টা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে, আৰু বিৰোধী পক্ষই কি কৰে সেইটো ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে। আমি যেতিয়াই নারীর উপর কোনোবাই অত্যাচার করে, ধর্ষণ করে, আমি লগে লগে ন্যায় করে দিও, আর বিরোধী পক্ষই সেই ন্যায়টা করলে বেয়া পায়। আমি তো হিসাব সমানে লগে লগে বরাবর করে দিব যত্ন করো, আমি তো বরাবরে করে দিও, লওয়া হব নয় হয়ে আছো, সেইকারণে মানে গালিয়ে খাই থাকো বিধানসভা সবরপরা। মানে মূর যা 3 বছর তেনেকা কিমান কুইক একশন লওয়া হল, কুইক একশন লগে লগে হিসাব লওয়া হয়। যোৱা 13 আগস্টত একাংশ অনা অসমীয়া ব্যৱসায়ীয়ে জিমি দাস নামৰ এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈক আক্ৰমণ কৰিছিলে, আৰু তাৰ পিছৰ তাৰ পূৰ্বেও বহু সময়ত এনেধৰণে অনা অসমীয়া একাংশ লোকে ইয়াৰ থলুৱা লোকক আক্ৰমণ কৰা ঘটনা পৰিলক্ষিত হৈছিলে। আৰু তাৰ পিছত এই 13 আগষ্টৰ ঘটনাৰ পিছতে শিবসাগৰ বিভিন্ন জাতীয় দল সংগঠনে একত্ৰিত হৈ এটা সিদ্ধান্ত লৈছিলে যে ইয়াৰ বিৰুদ্ধে তীব্র প্ৰতিবাদ সাব্যস্ত কৰা হ'ব। আৰু আজি সেই অনুসৰি শিবসাগৰ চহৰত বিভিন্ন জাতীয় সংগঠনৰ নেতৃত্বত ৰাইজ ওলাই আহিছে আৰু ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। ইয়াত দেখিছোঁ শিবসাগৰৰ ঐতিহাসিক দলমুখৰ সন্মুখৰ পৰা উলিওৱা হৈছে বিশাল সমদল। মই ইয়াত আটাছো বীৰ লাচিথানাৰ পৰা বিভিন্ন সংগঠনৰ নেতৃত্বসকল আছে, তেওঁলোকৰ পৰা জানিম। আটাছো কেন্দ্ৰীয় সভাপতি বসন্ত গগৈ আছে, তেওঁৰ পৰা জানিম কি কব। আজি শিৱসাগৰত খিলঞ্জীয়া স্বাৰ্থ বিপন্ন হৈছে, শিৱসাগৰৰ অসমীয়া নিজৰ জাতি মাটি ভেটি হেৰুওৱা উপক্ৰম হৈছে। সেই উপক্ৰম হোৱাৰ পৰিণতিত শিৱসাগৰৰ মাজমজিয়াৰ এগৰাকী আমাৰ জীয়াৰী তলগিৰি জীয়াৰীক বহিৰাগত বনিয়াই তাৰ হাত দিছে, কাপোৰ ফালিছে। তাক লৈ শিৱসাগৰ প্ৰতিবাদ হৈছে, তাক লৈ শিৱসাগৰ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে ৰাইজ ৰাজপথলৈ ওলাইছে। এইকাৰণে যে অসমীয়াৰ অস্তিত্ব শিৱ অসমৰ ৰক্ষা কৰিব লাগিব, খিলঞ্জীয়া প্ৰভুত্ব অসমৰ ৰক্ষা কৰিব লাগিব, আৰু বহিৰাগত দপদপনি আমি ইমানতে শেষ কৰিব লাগিব। খিলঞ্জীয়া অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ শেষৰখন সংগ্ৰাম আজিৰ পৰা শিৱসাগৰত আৰম্ভ হৈছে। এয়া ঐতিহাসিক শিৱদল প্ৰাংগণ। শিৱদল প্ৰাংগণৰ এই সন্মুখত আমি শপত গ্ৰহণ কৰি অসমৰ প্ৰতিটো জাতীয়তাবাদী সংগঠন ইয়াত একত্ৰিত হৈছো, আৰু আজি আমি প্ৰণ লৈছো যিকোনো প্ৰকাৰে অসমত অসমীয়া জাতীয়তাবাদ জীয়াই ৰাখিব লাগিব, অসমীয়াৰ অস্তিত্ব আমি জীয়াই ৰাখিব লাগিব। ইতিমধ্যে স্বতঃস্ফূৰ্তভাৱে শিৱসাগৰীয়া ৰাজপথলৈ ওলাই আহিছে। এইখন সংগ্ৰাম শিৱসাগৰত আৰম্ভ হৈছে। শিৱসাগৰৰ পৰা পৰ্যায়ক্ৰমে যোৰহাট, ডিব্ৰুগড়, তিনিচুকীয়াকে আদি কৰি উজনি অসমৰ পৰা আমাৰ অসমীয়া অস্তিত্ব ৰক্ষা এখন শেষখন সংগ্ৰাম আমি আৰম্ভ কৰিছো। কোনো কাৰণতে অনা অসমীয়া দপদপনি আমি মানি নলওঁ।
যখন অসমত জাতীয় দাবা শেষ করব বিচারিছে তেখেতসকলক আমি আজি দেখাই দিম শিবসাগরের পৰা অসমীয়া জাতীয় দাবাত কি দেখিছে শ শ মহিলা পুরুষ মহিলা সকলে শিবসাগর বর্তমান উত্তপ্ত পরিস্থিতি শিবসাগর এই ধরনের শ শ লোক ওলাই আহিছে আজি সেই ঘটনার বিরোধিতারে ইয়া দেখাইছে ইয়া হয়েছে শিবসাগরের শহরের মাঝমজিয়ার দৃশ্য আজি এক অভূতপূর্ব পরিবেশ শিবসাগর অনা অসমীয়ায় শিবসাগরের থলুয়া জনগোষ্ঠী জাতি জনগোষ্ঠীর লোকক যে আক্রমণ চলাই আহিছে তার বিরোধিতার এধরণ দেখাইছো লোক ওলাই আহিছে মই ভাষ্য লওঁ ইয়া দেখিছে এয়া শিবসাগর শহরের পরিবেশ মই আর জানিব বিচারিম কি কব আর সব শিবসাগর তথা বহিরাগত দত্ত পরিলে চলিব এই কথাটা শিবসাগর বাকী রাইজে স্পষ্ট করে দিছে আজি স্বতঃস্ফূর্তভাবে শিবসাগর বাকী রাইজ ওলাই আছে এগারী নাবালিকা ছোৱালীক রাজপথের মধ্যে মারপিট করা হয়েছে বহিরাগত বনিয়াল যি দত্তপতি এই দত্তপতি বন্ধ হব লাগিব আজি শিবসাগর অতি সরল অসমীয়া অনা অসমীয়া যে দোকান আছে দোকান বন্ধ করে দিয়া হবে স্বতঃস্ফূর্তভাবে বাকী রাইজ ওলাই আছে শিবসাগর বাকী রাইজ ওলাই আছে শিবসাগর রাজপথত খিলঞ্জীয়া রাইজ ওলাই আছে ইয়াত দল সংগঠনের বিভিন্ন জাতীয় দল সংগঠনের নেতৃত্ব অনাগত সময় লক্ষ্য হব এই প্রতিবাদ কিমান দিনলৈ চলিব কিন্তু এই মুহূর্তত আজি জানাব বিচাৰিছো যে শিবসাগরত যাতে কোনো ধরনের বহিরাগত লোকে যাতে থলুয়া জনগোষ্ঠী জাতি জনগোষ্ঠীর লোকের ওপর যাতে আক্রমণ নচলে তার বাবে এই ধরনের আজি সমদল উলিওয়া হয়েছে। দুর্গা পূজা পূর্বে মহানগরীর সকল পথ মেরামতি করা হব। বরষুণ দিয়ার বাবে প্রায়ভাগ পথ বেয়া হয়েছে। গুহী বিধ্বস্ত পথক লৈ এই মন্তব্য করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। এতিয়া এইকেইটা দিন বৰষুণৰ কাৰণে অলপ নলা নৰ্দমাৰ গণ্ডগোল আছে, অক্টোবৰ পূজাৰ আগতে সব ঠিক হৈ যাব। আজি অথবা কালি ঘোষণা হ'ব ৰাজ্যসভাৰ দুখন আসনৰ প্ৰাৰ্থীৰ নাম। আনহাতে বিটিআৰ নিৰ্বাচন অকলে আগতে খেলিছো আৰু এতিয়া অকলে খেলিম বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে। আমি বিটিআৰত সদায় আমি অকলে থাকো, এইটো নতুন নিউজ নহয়। লোকসভা আৰু বিধানসভাত আমি UPPLক সাপোর্ট কৰো আৰু যেতিয়া BTCৰ ইলেকশ্যন হয় তেতিয়া আমি বন্ধুত্বপূৰ্ণভাৱে আমি ইলেকশ্যন খেলোঁ। সেইটোতো আজি নহয়, এইটো যোৱা বছৰো তেনেকুৱাই হৈছে, এইটোতো কোনো নিউজ নহয়। আজি কাল আজি নহ'লে কালি ঘোষণা হ'ব। আলফা স্বাধীনৰ বোমা সংস্থাপনক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। এতিয়া কোনোবাই ঘটনা যদি কৰিব তাক বাধা দিবৰ কাৰণে পুলিচে চেষ্টা কৰিব লাগিব। পুলিচৰ সদায় কাম, যোৱা 20-30 বছৰত পুলিচে সদায় এইটো কাম কৰিয়ে আছে। এতিয়াতো পুলিচৰ কাম পুলিচে কৰিব, আলফাৰ কাম আলফাই কৰিব, দুইটা পক্ষ এনেকুৱা কাম কৰি আছে যোৱা 40 বছৰৰ পৰা। কেতিয়াবা কাৰোবাৰ কোনোবা ছাকচেছ হয়, কেতিয়াবা কোনোবা ছাকচেছ হয়। কলকাতাৰ ঘটনাৰ পিছত অসমৰ চিকিৎসালয়ত মহিলা সুৰক্ষাৰ বাবে ৰাজ্য চৰকাৰক বিশেষ পদক্ষেপ গ্ৰহণ কৰিব বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। অসমৰ চিকিৎসা মহাবিদ্যালয়বিলাকত যাতে কোনো কাৰণতে কোনো ডক্টৰ অসুৰক্ষিত হৈ থাকিব নোৱাৰে তাৰ বাবে আমি বিভিন্ন ধৰণৰ ব্যৱস্থা হাতত লৈছোঁ। আৰু কলিকতাৰ ঘটনাটোক ইতিমধ্যে আমি নিন্দা কৰিছোঁ আৰু আমি আশা কৰিছোঁ যাতে অন্তত ভুক্তভোগী বা আমাৰ যিগৰাকী ডক্টৰৰ লগত ইমান ঘৃণনীয়া কাণ্ড হ'ল, অপৰাধীয়ে যাতে সম্পূৰ্ণ শাস্তি পায় আৰু পিতৃ মাতৃয়ে যাতে অলপ হ'লেও ন্যায় পায়। পাকিস্তানৰ শৰণাৰ্থীয়ে নাগৰিকত্ব পালে চৰকাৰী সকলো সুবিধা পাব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। এইটোতো অভিয়াছলি পাব, কাক যদি নাগৰিকত্ব পায় তেওঁতো সমান ভাৰতীয় হৈ গ'ল আৰু, সেইটোতো আইনতে লিখা আছে। তেওঁ আৰু কাৰ নাগৰিকত্ব বুলিতো এটা বেলেগ নাগৰিকত্ব নহয়, নাগৰিকত্ব হ'লে নাগৰিকত্বই পায়, যি নাগৰিকত্বই নহওক কিয়। এবাৰ যদি ৰাষ্ট্ৰপতিয়ে লিখি দিয়ে আপুনি ভাৰতৰ নাগৰিক বুলি, তেতিয়া নাগৰিকৰ সমান অধিকাৰেই পাব, তেওঁ নহয় তেওঁ ল'ৰা ছোৱালীয়েও পাব।
আজিৰ পৰা গুৱাহাটীৰ বৃদ্ধাশ্ৰমত দিয়া হৈছে অৰুণোদয় আঁচনি, আধাৰ কাৰ্ডৰ লগতে চৰকাৰী আঁচনি। পৰৱৰ্তী সময়ত অসমৰ আন স্থানৰ বৃদ্ধাশ্ৰমতো দিয়া হ'ব এই সুবিধা। গুৱাহাটীৰ বৃদ্ধ আশ্ৰমৰ সকলো আৱাসীক আজিৰ পৰা আমি অৰুণোদয় আঁচনি, আধাৰ কাৰ্ড, বিনামূলীয়া চাউল, চৰকাৰী গোটেইখিনি আঁচনি আজিৰ পৰা আমি দিয়া আৰম্ভ কৰিম। আৰু লাহে লাহে গুৱাহাটীৰ বাহিৰতো যিবিলাক বৃদ্ধ আৱাস আছে তাতো যাতে এনেকুৱা সুবিধা পায় তাৰ বাবে আমি ব্যৱস্থা হাতত ল'ম। সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তত অব্যাহত আছে নগাৰ অগ্ৰাসন। উৰিয়ামঘাটৰ বি ছেক্টৰৰ চেইনপুৰত অসমৰ মাটিত নাগালেণ্ড নিৰ্মাণ কৰিলে নাগালেণ্ডে পেট্ৰল পাম্প নিৰ্মাণ কৰিছে। ধনশিৰি মহকুমা প্ৰশাসনৰ নিৰ্লিপ্ততাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে নগাই। পূৰ্বতে নিৰপেক্ষ বাহিনী চি আৰ পি এফক নিৰ্দেশ প্ৰদান কৰি বন্ধ কৰি দিয়া হৈছিল পেট্ৰল পাম্প নিৰ্মাণৰ কাম কাজ। বিবাদমান এলেকাৰ নীতি নিয়ম উলংঘা কৰি প্ৰায় সম্পূৰ্ণ কৰিলে পেট্ৰল পাম্পটোৰ নিৰ্মাণৰ কাম। আগবঢ়াইছো দেৱাশিষ গৌতমৰ বিশেষ প্ৰতিবেদন। নিশ্চিতভাৱে অসম নাগালেণ্ড সীমান্তৱৰ্তী বি ছেক্টৰৰ চেইনপুৰত পুনৰ নগাই আৰম্ভ কৰিছে আগ্ৰাসন। আৰু 2021 চনতে নগাই তাত এটা পেট্ৰল পাম্প স্থাপন কৰিব ব্যৱস্থা কৰিছিল, কিন্তু সেই পেট্ৰল পাম্পটো অসম চৰকাৰৰ ধনশিৰি মহকুমা প্ৰশাসনৰ হতুৱাই সেইটো বন্ধ কৰি দিয়া হৈছিল, হস্তক্ষেপ বন্ধ কৰি দিয়া হৈছিল। কিন্তু দেখা গৈছে যে পুনৰবাৰ সেই যি পেট্ৰল পাম্পটো চেইনপুৰ পেট্ৰল পাম্পটো সম্পূৰ্ণ কৰিছে অসম চৰকাৰৰ নিলিপ্ত ভূমিকাৰ বাবে পুনৰবাৰ সেই পেট্ৰল পাম্পটো মুকলি কৰা দেখা গৈছে। আৰু এটা কথা ক'ব লাগিব, সেইসমূহ অসম নাগালেণ্ড সীমান্তৱৰ্তী বিভিন্ন সমস্যাক লৈ আজি উৰিয়ামঘাট অঞ্চলৰ অসম নাগালেণ্ড সীমান্তত ইতিমধ্যে তেলৰ পাম্প নগাই স্থাপন কৰিছে। তো গতিকে বাৰে বাৰে প্ৰতিবাদ কৰাৰ স্বত্তেও তেখেতলোকে আমাৰ কোনো কাণ তেখেতলোকে কাণসাৰ দিয়া নাই, আৰু অসম চৰকাৰ তথা প্ৰশাসনৰ তেখেতলোকে কাণসাৰ দিয়া নাই, আৰু বিশেষকৈ অসম চৰকাৰ তথা প্ৰশাসনক, ধনশিৰি মহকুমাৰ প্ৰশাসনক আৰু ইয়াৰ বি এম মহোদয় বৰ্ডাৰ মিনিষ্টাৰ গৰাকী বিশেষকৈ আমি তেখেতলোকক যে ইয়াৰ পৰা সকীয়া দিব বিচাৰিছোঁ বা ইয়াৰ পৰা তেখেতলোকক ক'ব বিচাৰিছোঁ যে তেখেতলোকে কিয় এই ক্ষেত্ৰত ভূমিকা লোৱা নাই। ইতিমধ্যে তেলৰ পাম্প স্থাপন হৈ গৈছে, তাৰ স্বত্তেও তেখেতলোকে কিদৰে নগাঁৱৰ লগত মিঠিয়ালি কৰি তেখেতলোকে এই কাম নগাঁৱত কিদৰে অসমত স্থাপন কৰা পেট্ৰল পাম্পত কাম কৰিবলৈ দিয়া হৈছে, এইটো প্ৰথম লক্ষণীয় কথা। আৰু দ্বিতীয়তে এই বিভিন্ন সমস্যাৰে জৰ্জৰিত অসম নাগালেণ্ড সীমান্ত বিভিন্ন সমস্যাৰে জৰ্জৰিত এই সমস্যাবিলাকৰ ক্ষেত্ৰত তেখেতলোকে কিন্তু কোনো ধৰণৰ গুৰুত্ব এতিয়ালৈকে দিয়া নাই। বিশেষকৈ অসম নাগালেণ্ডৰ সীমা সমস্যাই হওক বা উৰিয়ামঘাটৰ বিভিন্ন সমস্যাৰ ক্ষেত্ৰতে হওক বা আজি এই বৰষুণকো নেওচি আজি ধনশিৰি মহকুমা চুতীয়া ছাত্ৰ সন্থা তথা উৰিয়ামঘাট আঞ্চলিক চুতীয়া ছাত্ৰ সন্থাই আজি দুঘণ্টীয়া যি ধৰ্মঘট আমি লৈছোঁ এই ধৰ্মঘট পৰাই আপোনাৰ তেখেতলোকৰ ধনশিৰি মহকুমা প্ৰশাসনক সকীয়াই দিব বিচাৰিছোঁ যে এই যিদৰে অসম সীমান্তত যি নগাৰ দপদপনি চলি আছে এই দপদপনি অতি শীঘ্ৰে বন্ধ কৰক, নহ'লে ইয়াত যদি এই দপদপনি চলাই নিয়ে তেখেতলোকে তেখেতলোকৰ নিজৰ ইচ্ছা মতে যদি এনেকে তেলৰ পাম্প স্থাপন কৰে বা চৰকাৰৰ লগত মিটিয়ালি কৰে বা বি এম তথা গোলাঘাট জিলা উপায়ুক্তগৰাকীও ইতিমধ্যে তাৰ বিষয়ে অৱগত। 2021 চনতে তেখেতলোকে স্থাপন কৰিছিল, তাৰপিছতো আজিলৈকে কিন্তু ইমানখিনি হৈ যোৱাৰ পিছতো তেখেতলোকে কিন্তু নেদেখা কুলিৰ দৰে ভাও দিছে বা নেদেখা ভাও দি আছে। তো এই ক্ষেত্ৰত এটা চিন্তনীয় বিষয়, ইয়াৰ ক্ষেত্ৰত কিবা যেন ৰহস্য লুকাই আছে আমি দেখা পাইছোঁ। সেইটো কাৰণে আজি ইয়াৰ পৰাই আমি তেখেতলোকক তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু তীব্ৰভাৱে দাবী জনাইছোঁ যে অতি সোনকালে খুব কম দিনৰ ভিতৰত এই তেলৰ যিটো পাম্প স্থাপন কৰিছে বন্ধ কৰক, নহ'লে অন্যথা ইয়াত কিয় আমি জংকী আন্দোলন কৰিবলৈ বাধ্য হ'ম। কলকাতাত মহিলা চিকিৎসকক ধৰ্ষণ কৰি নিঃশংক হত্যা কৰা ঘটনাই দেশ জোকাৰি থকাৰ সময়তে ডিব্ৰুগড় চহৰৰ মিলন নগৰত ফুট গধূলিতে সংঘটিত হৈছে এক জঘন্য ঘটনা।
আন্ধারৰ সুযোগ লৈ এগৰাকী মহিলাক শ্লীলতা হানিৰ চেষ্টা কৰিছে দুটা খণ্ডই। এখন ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মৰত মহিলাগৰাকীয়ে নিজ কৰ্মস্থানৰ পৰা ঘৰলৈ ঘূৰি যোৱাৰ সময়তে বাইকত অহা দুই যুৱকে মহিলাগৰাকীক আগচি ধৰি শৰীৰত স্পৰ্শ কৰাৰ লগতে আন্ধাৰ গলিৰ ফালে টানি নি অপকৰ্মৰ চেষ্টা চলাইছিল। অৱশ্যে দুই পাখণ্ডৰ কবলৰ পৰা নিজকে ৰক্ষা কৰিবলৈ সক্ষম হয় মহিলাগৰাকীয়ে। ঘটনাৰ পিছতে ভুক্তভোগী মহিলাগৰাকীয়ে মিলন নগৰ আৰক্ষী চকীত দাখিল কৰা এজাহাৰৰ ভিত্তিত দুই অভিযুক্তক আৰক্ষী আটক কৰিছে। ইফালে সংবাদ মাধ্যমে এই ঘটনা অৱগত হোৱাৰ পিছতেই মিলন নগৰ আৰক্ষী চকীত উপস্থিত হৈ তথ্য জানিবলৈ চেষ্টা কৰাৰ সময়তে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই অভিযুক্ত যুৱকৰ পক্ষলৈ সাংবাদিকক দুৰ্ব্যৱহাৰ কৰে। মিলন নগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই সাংবাদিকক থানাৰ বাহিৰ হ'বলৈ দুৰ্ব্যৱহাৰ কৰাৰ লগতে নিজৰ পোচাক খুলি সাংবাদিকক পিন্ধি সেই ঘটনাৰ তদন্ত কৰিবলৈ কয়, যাৰ ফলত থানাৰ ভিতৰতে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰো সৃষ্টি হয়। মই ঘৰলৈ গৈছিলোঁ, তাৰপৰা মোৰ এইপৰা সন্মুখেদি স্কুটি এখন গ'ল। মই দেখি নাপালোঁ সেই স্কুটিখন কোন আছিলে কোন নাই, মই মোবাইলত ধ্যান দি আছিলোঁ। তাৰ পাছত আগফালৰ পৰা আহিছে, আগফালৰ পৰা আহিছে এতিয়া মোৰ বুকুত হাত দিছে, মই চিনি নাপাওঁ, খালি তাক মই দেখিছোঁ মানে। স্পীডত গ'ল, আকৌ বাওঁ চাইডে গ'ল, বাওঁ চাইডৰ পৰা আহি আকৌ সোঁ চাইডে গৈছে, সোঁ চাইডে যাওঁতে মই তাক ডাইৰেক্ট দেখিছোঁ মানে হেৰিয়ে হয়। তাৰপৰা মই মানুহ এজনক ৰখাই ক'লোঁ মানুহজনক মাৰিব লওক বোলো সেই ল'ৰাটোক পিছা কৰি দিয়ক বুলি। সেই ল'ৰাটোক পিছা কৰিব গ'লোঁ, গোটেই জেগাডোখৰ বিচাৰিলোঁ, ল'ৰাটোক নাপালোঁ। পাছত যেতিয়া মানুহজনক ফোন কৰি আমি ৰুমলৈ আহিছোঁ, সেইটো সময়ত গৈ দেখিছোঁ সেই স্কুটিখন তাতে থিয় হৈ আছে। মোক মানে ন্যায় লাগে, সেই ল'ৰাজনে মোক কেলৈ এনেকৈ কৰিলে মানে সেইটো লাগে। দিন দুপৰতে যদি এগৰাকী নাৰীয়ে যদি অকলে যদি ডিব্ৰুগড় ৰাজপথত ঘূৰিব পৰা নাই, তেতিয়াহ'লে ইয়াত ডিব্ৰুগড় প্ৰশাসন নিশ্চয় দুৰ্বলতা আছে, ডিব্ৰুগড় প্ৰশাসনে কৰিবলগীয়া বহুত কাম আছে। আৰু এই কথাখিনিকে সুধিবলৈ যেতিয়া সাংবাদিকসকল যেতিয়া থানালৈ গৈছিলে যে অভিযুক্ত কেইজন সঁচাকৈ তেখেতলোকে তেনেকুৱা কাম কৰিছে নেকি বা তেখেতলোকৰ ফুটেজ ল'ব যেতিয়া বিচাৰিছিলে, আৰক্ষী বিষয়াই তেখেতলোকক মানা কৰিছে যে ফুটেজ ল'বৰ কাৰণে, গতিকে এই ক্ষেত্ৰত আমি ছাত্ৰ সন্থা তথা ডিব্ৰুগড়বাসী হিচাপে বা এই অঞ্চলটোৰ নিবাসী হিচাপে, কাৰণ কিয়নো আমাৰো বাই ভনী আছে ঘৰত, গতিকে আমি চিন্তা কৰোঁ এনেকুৱা ধৰণৰ ঘটনা ঘটি থাকিলে কিন্তু কাইলৈ পৰহিলৈ এই ৰাস্তাটো দি এগৰাকী মহিলা বা এগৰাকী ছোৱালী কিন্তু ৰাতি অকলে যাব নোৱাৰিব। গতিকে উচিত শাস্তিটো যাতে ডিব্ৰুগড় প্ৰশাসনে বিচাৰি এই মহিলাগৰাকীক গাত যোনে হাত দিছিলে, এই মহিলাগৰাকীক যোনে টাচ কৰিবৰ কাৰণে চেষ্টা কৰিছিলে, এই দুজনেই হওক তিনিজন হওক, এই অভিযুক্ত কেইজনক কিন্তু কৰায়ত্ত কৰিব লাগিবই, অন্যথা কিন্তু ইয়াৰ কিন্তু প্ৰতিবাদ কৰিবলৈ আমি কিন্তু বাধ্য হ'ম। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱা। নমস্কাৰ। এইটো মাইথন ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথন ষ্টীল। আমাৰ